হৈছে অহম প্ৰহাৰ হৈছে ডিব্ৰুগড় মহাৱলে চৰকাৰে যদি সেই ছাত্ৰ ছাত্ৰীৰ ওপৰত যদি নিৰ্যাতন কৰিব বিচাৰে এইখন চৰকাৰক আমি সকীয়াই দিছোঁ। ছাত্ৰ সন্থাই অসমৰ জাতীয় জীৱনৰ সত্তা আৰু ছাত্ৰ সন্থাই অসমৰ জাতীয় জীৱনৰ সমস্যা সমাধান কৰিবৰ কাৰণে ছাত্ৰ সন্থাই আমি সদায় কাম কৰি যাওঁ। যিগৰাকী অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া একালত তেওঁ সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্ব দিছিলে। ৰাজপথত আন্দোলন কৰি 15 বছৰ কংগ্ৰেছৰ শাসনত মন্ত্ৰী হ'ল। তাৰ পৰৱৰ্তী সময়ত তেওঁ বিজেপি দলৰ মন্ত্ৰী হ'ল, তাৰপিছত পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰী হ'ল। আৰু যিগৰাকী এগৰাকী অতুল বৰা ডাঙৰীয়া সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি আৰু সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতিগৰাকীয়ে ডিব্ৰুগড়ত কলেজ কেন্দ্ৰিক কাৰ্যপচনত তেওঁ জিলাত তেওঁ অভিভাৱক মন্ত্ৰী হিচাপে তেওঁ নিৰ্দেশ জাৰি কৰিছিলে ছাত্ৰ সন্থাৰ কৰ্মীৰ ওপৰত লাঠি চালনা হ'ব লাগে। ছাত্ৰ সন্থাৰ প্ৰত্যেকজন কৰ্মীৰ ওপৰত যি লাঠি চালনা হ'ল এই বন্ধ হ'ব লাগে। চৰকাৰৰ স্বৈৰাচাৰী দমন নীতি বন্ধ হ'ব লাগে ছাত্ৰ সন্থাই দাবী জনাইছে। আজি সেইকাৰণে আজি বিক্ষোভ
কোনো কাৰণতে যাতে অসম চৰকাৰ দমন নীতি বন্ধ নকৰালৈকে ছাত্ৰসন্থাই ইয়াতকৈ জংগী কাৰ্যসূচী আমি হাতত ল'বলৈ বাধ্য হ'ম। আহি থকা দিনত ৰাইজৰ সহযোগত আমি গণতান্ত্ৰিকভাৱে আন্দোলন আগুৱাই লৈ যাম আৰু তাৰ কাৰণে চৌৰচাৰী দমন নীতি বন্ধ নোহোৱালে ছাত্ৰসন্থাই ৰাইজৰ সহযোগত গণতান্ত্ৰিকভাৱে আন্দোলন আমি আগুৱাই লৈ যাম। আৰু অসম চৰকাৰৰ যিগৰাকী মুখ্যমন্ত্ৰী তেওঁৰ যিবোৰ দমনমূলক নীতি আৰু যিবোৰে অতুল বৰা একালক সদৌ অসম ছাত্ৰসন্থাৰ সভাপতি আমি ক'বলৈ লাজ পাওঁ, সেইগৰাকী অতুল বৰাক আমি প্ৰতিবাদস্থলীৰ পৰা আমি আহ্বান জনাইছোঁ, যিগৰাকী মাতৃ সংগঠনৰ পৰা আহি ছাত্ৰসন্থাৰ কৰ্মীক নিৰ্দেশ দিছে, আপোনাৰ নিচিনা অতুল বৰাই অসমৰ ৰাইজৰ ওচৰত ক্ষমা খোজাটো আমি আহ্বান জনাইছোঁ। ছাত্ৰসন্থাই আজি বিক্ষোভ কাৰ্যসূচীত আমি প্ৰতিবাদ সকীয়াই দিছোঁ। আহি থকা দিনত সদৌ অসম ছাত্ৰসন্থাৰ আহ্বান মৰ্মে প্ৰত্যেকটো কাৰ্যসূচী আমি জংগী কাৰ্যসূচী হিচাপে হাতত ল'বলৈ বাধ্য হ'ম।